নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এতিয়া খবৰ হৈতে ষ্টুডিঅত বৈভৱ হন্ত নৱেম্বৰ পৰা বন্ধ হ'ব মাদ্ৰাসা শিক্ষা চৰকাৰী সাধাৰণ শিক্ষালৈ ৰূপান্তৰ কৰা হ'ব মাদ্ৰাসা শিক্ষা শিক্ষক থাকিব কাৰো চাকৰি নাযায় আধুনিক শিক্ষাৰ বিষয়সমূহ থাকিব না থাকিব ধৰ্মীয় শিক্ষা বৰ্তমানৰ মাদ্ৰাসা নামটো গুছি সেই নামেৰে পৰিচিত হ'ব ভংগ হ'ব মাদ্ৰাসা বোৰ্ড পৰীক্ষাসমূহ সেবা আৰু কাউন্সিলৰ অধীনত হ'ব শিৱসাগৰতে মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ জনাব বিচাৰিছো নৱেম্বৰৰ পৰা বন্ধ হ'ব মাদ্ৰাসা শিক্ষা চৰকাৰী সাধাৰণ শিক্ষালৈ ৰূপান্তৰ কৰা হ'ব মাদ্ৰাসা শিক্ষা শিক্ষক থাকিব কাৰো চাকৰি নাযায় এই মন্তব্য হিমন্ত বিশ্বৰ আধুনিক শিক্ষাৰ বিষয়সমূহ থাকিব না থাকিব ধৰ্মীয় শিক্ষা বৰ্তমানৰ মাদ্ৰাসা নামটো গুছি সেই নামেৰে পৰিচিত হ'ব ভংগ হ'ব মাদ্ৰাসা বোৰ্ড পৰীক্ষাসমূহ সেৱা আৰু কাউন্সিলৰ অধীনত হ'ব শিৱসাগৰতে মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নৱেম্বৰ মাহত আমি মাদ্ৰাসাসমূহক চৰকাৰী সাধাৰণ শিক্ষানুষ্ঠানলৈকে ৰূপান্তৰ কৰিম আৰু চাকৰি বাকৰি নাযায় শিক্ষকসকল থাকিবই খালি তাতে আমি যিটো থিঅ'লজিকেল ছাবজেক্ট আছে সেইখিনি নোহোৱা হ'ব আৰু আধুনিক যিখিনি ছাবজেক্ট সেইখিনি ইন্ট্ৰডিউচ হ'ব আৰু বৰ্তমানৰ মাদ্ৰাসা নামটো গুচি সেই নামেৰে হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী এই ধৰণে পৰিচয় হ'ব পৰীক্ষা এতিয়া মাদ্ৰাসা বোৰ্ডত নাথাকে আৰু মাদ্ৰাসা বোৰ্ডো ভংগ হৈ যাব পৰীক্ষা সেৱা আৰু কাউন্সিলৰ অধীনত যাব